নমস্কাৰ, মই আপোনালোকৰ ওচৰলৈ আজি এটা মাছৰ সহজ ৰেচিপি লৈ আহিছোঁ। ভিডিঅ'টো চোৱাৰ আগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰি দিব। আহক আমি এতিয়া ভিডিঅ'টো চাওঁ। তাৰ বাবে প্ৰয়োজনীয় সামগ্ৰীসমূহ হ'ল, মই প্ৰথমে দুটা পিঁয়াজ ল'লোঁ, তাৰপিছত কেইটামান কেঁচা জলকীয়া, নহৰু কেইফুটামান আৰু আদা আৰু লগতে মাছ। আদা নহৰুখিনি আৰু পিঁয়াজকেইটা মই কাটি জলকীয়াকেইটাৰ সৈতে মিক্সিত বটি ল'লোঁ। মাছত হালধি নিমখ অলপ সানি ল'লোঁ। মাছত হালধি নিমখখিনি ভালকৈ সানি লৈ তাৰপিছত মাছখন অকণমান ফ্ৰাই কৰি ল'ব লাগিব। কেৰাহীত অলপমান তেল দি মিঠাতেল, তাৰপৰা মাছখিনি তেলখিনি অকণমান গৰম হ'লে মাছখিনি দি এটুকু এটুকুকৈ অকণমান সময় ভাজি ল'ব লাগিব। মাছখিনি এতিয়া মই এবাৰ লৰাই দিম। লৰাই দি বেছি নাভাজোঁ, মই অলপ ভাজিম, কাৰণ বেছি কাঢ়াকৈ নাভাজোঁ, কমকৈ ভাজি তাৰপিছত মাছখিনি মই নমাই দিম। ভাজি হৈ গ'ল, তাৰপৰা মই সেইখিনি তেলতে মই অকণমান কলা জিৰা দিছোঁ। তাৰপিছত কলা জিৰাখিনি অকণমান ফুটাৰ পিছত মই দুটা আকৌ কেঁচা জলকীয়া দিম। কেঁচা জলকীয়া দুটা অকণমান ভাজি মই আদা নহৰু পিঁয়াজ পিচাখিনি মই তাতে দি দিম। সেইখিনি অলপ ভাজি ভাজি ল'ব লাগিব, অলপ ৰঙচুৱা হোৱাকৈ। তাতে অলপমান হালধি, তাৰপিছত আৰু অকণমান জোখমতে নিমখ, এইখিনি লৰাই ভালকৈ অলপ টাইম ভাজি ল'ব লাগিব। ভাজি তাতে মই অকণমান জিৰা দিলোঁ, জিৰা গুড়ি, তাৰপিছত আকৌ অকণমান ধনিয়া গুড়ি তাতে দি দিলোঁ। তাতে আকৌ অকণমান মই জোখমতে জলকীয়া গুড়ি, ৰঙা জলকীয়া গুড়ি দি দিছোঁ। দি এইখিনি আকৌ অকণমান মই ভালকৈ ভাজি ল'লোঁ। অলপ টাইম ভাজি লোৱাৰ পিছত মছলাৰ পৰা যেতিয়া তেলখিনি ওলাই আহিব তাৰ ৰংটো অকণ বদলি হৈ যাব, তেতিয়া মই তাত অকণমান পানী ঢালি দিম। এতিয়া পানীখিনি অলপ উতলিলেই, ভালকৈ অকণমান যেতিয়া উতল আহিব তেতিয়া তাত মই ভাজি থোৱা মাছখিনি দি দিম। দি দিলে মাছখিনি অলপ উতলিলে, ভালকৈ উতলিলে 5-10 মিনিট সময় লাগিব অকণমান উতলি, যেতিয়া তৰকাৰীখন ডাঠ হ'ব
তেতিয়া নমাই দিম। দেখিছে আপোনালোকে ধুনীয়াকৈ তৰকাৰীখন ডাঠ হৈ গৈছে, তাৰ ৰং বদলি গৈছে। কম সময়তে, অতি কম সময়তে খুব সোৱাদ লগা এখন তৰকাৰী হৈ যায় মাছৰ। তাৰপিছত এতিয়া আপুনি গৰম গৰম ভাতৰ সৈতে পৰিৱেশন কৰিব পাৰে। বহুত সোৱাদ লগা হয় তৰকাৰীখন, আৰু গৰমে গৰমে ভাতৰ সৈতে খাবলৈ খুব ভাল হয়। আপোনালোকেও খাই চাবচোন, কেনে পালে জনাব।